तेरी मरा मानु कत उभति देखी शुनब लगे निकी चकुरे देखी अहान जान पिटिसे गांव किए ककायदेव बेबेरी बन कथा कह नाथकिन आकाश है तो ककायदेव आठ बस ढुकुआ ना जानू राधिकार प्रति तर आशा थी गल एनेक राधिका रक्षणाबेक्षण दी तो की बारे बांकुरा कथा कह आसो कूत सूत ना आसे आसे ककायद आसे जनेक भल थे बेहद थके दिन थके राति थके भूत पेट थक बोल घर बोल मार पेल ककायद ये आत्मार खेल एक ना बोल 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 भगवान नाम लो बोल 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 मैं जानी आकाश उभति जी
কালি রাতে মানে টোপনি তো ভাল নহল। মই আপনাক দেখিছিলে, সেইকাৰণে আপনাক জগোৱা নহল। বাৰু কওকচোন, কালি রাতে আপোনাৰ মা দেউতা কি হৈছিল? আসলতে দেউতায়ে ভন্টির দুখত একেবাৰে ভাগি পৰিছে, ওভারডিং করে, এতিয়াতো আদত হৈ গৈছে। রাতে দেউতার ভালকে টোপনি নাই, স্লিপিং ট্যাবলেট ইউজ করে, মা এইবিল বাধা দিয়ে, নহলে এইবিল করে থাকলে দেউতার বেশিদিন বাঁচি না থাকিব। মায়ে বাধা দিলে দেউতায় তর্ক করে। বুঝি পাইছো, মই সঁচা কথা কবলে গেলে মায়ে যিমান হাঁহি থাকে তেনেকুৱা একো নহয়, মইহে বুঝি পাওঁ, বৰ কষ্ট। সেইবাবে মোৰ ভণ্টিজনীক উভত আনিব বিচাৰিছিলোঁ। মই আপোনালোকৰ মা দেউতাৰ কথাবোৰ শুনি বৰ দুখ পাইছোঁ, ইমান ভাল মানুহ তেওঁলোক, হেত তেৰি। এতিয়া মই নিজেই বৰ অশান্তিত আছোঁ, বুজিছে? মই এটা কথা বুজি পোৱা নাই, ৰাধিকাই কিয় এনেকুৱা কৰিছে বাৰু? কি ক'ব, তাই সৰুৰ পৰা কিছুমান কথা যিটো ভাবে সেইটোৱে কৰে। আচলতে তাইক বহুত মৰম কৰা হৈছিল, বহুত আলোক হয় তাই, কেতিয়াও কোনো তাইক টানকৈ নকয়। ৰ'ব, মই এবাৰ গৈ ৰাধিকাক সব কথা বুজাই ক'ম, কথাবোৰ বুজি পাব লাগিব তাই, আহিব লাগিব, আপুনি চাই থাকক। দাদা, আমি নাৰ্ছিং হোম যাওঁ নি এপাক? অঁ যাওঁ যাওঁ, মই পটককৈ কাপোৰযোৰ সলাই লওঁ। ঠিক আছে। অঁ ৰাধিকা, অ ভণ্টি, ভণ্টি, ৰাধিকা, ৰাধিকা, পৰাণদা, কি হ'ল তোমাৰ? কালি ৰাতিও ফোন কৰিছো, ফোন উঠোৱা নাই, আজি ৰাতিপুৱাও ফোন উঠোৱা নাই, কথাটো কি? মোৰ কি হৈছে মই একো ধৰিব পৰা নাই পৰাণদা। বেলেগকৈ ক'লা যে, কি হৈছে তোমাৰ? কেনেবাকৈ গা মূৰ বেয়া নেকি? পৰাণদা, আপুনি ভিতৰলৈ আহকচোন, মোৰ আপোনাৰ লগত কেইটামান কথা পাতিবলগীয়া আছে। কালি ৰাতি মোৰ লগত এটা আচৰিত ঘটনা হ'ল। আচৰিত ঘটনা? বোলাচোন ভিতৰলৈ বোলা। ৰাধিকা, কি হ'ল, কান্দিছা কি? কিবা কিবা কথা আছে যদি মোক কোৱা। মই কালি ৰাতি মৰিবলগীয়া আছিল পৰাণা, ভগৱানৰ কৃপাত বাচিলো। এইবোৰ তুমি কি কৈ আছা? আকাশে মোক কালি নতুনকৈ জীৱন দিল। আকাশে? আকাশে পৰাণা, আকাশ জীয়াই আছে। আকাশ জীয়াই আছে, মই ঠিক বুজা নাই ৰাধিকা। কালি ৰাতি পৰাণদা, আপুনি এই ৰাতিখন সদায় সদায় একেটা প্ৰশ্নকে কিয় কৰা অ ৰাধা? ইমান ৰাতিখন আপুনি মোৰ ঘৰলৈ কিয় আহিবলগীয়া হ'ল, সেই কথাটো সোধাৰ মোৰ প্ৰয়োজন আছে। মই আপোনাক বাৰে বাৰে কৈছোঁ, মই অকলে থাকোঁ, এনেকৈ মোৰ ঘৰত আহি থাকিলে মই ভাল নাপাওঁ। কিন্তু মোৰ মনটোৱে যে তোমাৰ ওচৰলৈ বাৰে বাৰে আহিবলৈ মন। ৰাধিকা,
বিধবা পেনশন দিও হা সরকারি ঘর দিও দমকল দিও ভূত ককাইদেউ পলা ককাইদেউ ভূত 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 ককাইদেউ যি করিম বুলি ভাবিছে সোনকালে কিবা এটা করক মানে কথাবোৰ গাঁৱত ওলাব লাগিলে বৰ ডাঙৰ কথা হ'ব তাকেতো ৰাধিকাই যদি কথাবোৰ কাৰোবাৰ আগত কৈ দিয়ে আমি কিন্তু নিগমে মৰিব লাগিব এটা কাম কৰোঁ নেকি কি গাঁৱৰি কৰবালৈ গুচি যাব লোক কেইদিনমান বাহিৰত থাকি মান মাৰো ঠাণ্ডা হোৱাৰ পিছত গুচি অহাই ভাল হ'ব ৰাধিকাৰ কথা কোনে বিশ্বাস কৰিব আৰু আমাকতো কোনেও দেখাও নাই আৰে প্ৰমাণ কি আছে তাইৰ ওচৰত সেইটো কিন্তু হয় নহ'লে ককাইদেউ কাম এটা কৰোঁ নেকি কি আপুনি ৰাধিকাৰ ওচৰত ক্ষমা খুজি দিয়ক আৰু কথাটো মুখতে বন্ধ হ'লে ভাল হ'ব কিন্তু ভুলতে আপুনি ৰাধিকাক মাৰাৰ প্লেন নকৰিব কিয় জানে নাই আকাশৰ আত্মাটো গাঁৱত ঘূৰি ফুৰিছে আচৰিত কথা আকাশৰ মৃত্যুৰ পাছত সি আকৌ কেনেকৈ মানুহৰ ৰূপ লৈ আহিব পাৰে আপুনি মোৰ গাটো চুই চাওকচোন কিয় আকাশৰ কথা ভাবি ভাবি কালি ৰাতি মোৰ বৈদ্য জ্বৰ আৰে এনেকুৱাকৈ যদি আকাশৰ আত্মাটো গাঁৱত ঘূৰি আছে আমাক কিন্তু জীয়াই থাকিবলৈ নিদিব কি ভাবিছে সোনকালে কিবা এটা কৰক মোৰ কিন্তু সন্দেহ হৈছে ক'ৰবাত কিবা এটা ৰহস্য নিশ্চয় আছে